নমস্কাৰ দৰ্শকসকল, মই দীপক কুকিং উইথ দীপক চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি বনাবলৈ গৈছোঁ চিকেনৰ এটি নতুন ৰেচিপি। তো আহকচোন চাওঁ। তো এয়া চিকেন লৈ লৈছোঁ, ডাঙৰ এটা লেগ পিচ লৈ লৈছোঁ। তাৰপাছত আমি এনেকৈ কাটি দিছোঁ যাতে সোনকালে সিজে আৰু মছলাবোৰ ভালকৈ যাতে লাগি যায়। তো এনেকৈ কাটি লৈছোঁ। তাৰপাছত আমি নিমখ দি দিছোঁ ইয়াতে আধা চামুচমান। তাৰপিছত জলকীয়াৰ গুড়ি, শুকান জলকীয়াৰ গুড়ি এয়া। তাৰপাছত আমি দিম হালধিৰ গুড়ি আৰু তাৰপাছত আমি আদা নহৰুৰ পেষ্ট দি দিছোঁ ইয়াতে। আৰু এইখিনি এতিয়া আমি ভালদৰে চিকেনটোত লগাই ল'ম। এনেকৈ ভালদৰে লগাই লৈছোঁ। তাৰপাছত আমি এই চিকেনখিনি আধা ঘণ্টাৰ কাৰণে ঢাকনিৰে ঢাকি থৈ দিম। হৈ গৈছে মছলা লগোৱা। তাৰপাছত আমি এটা খুন্দনাত এনেকৈ জলকীয়া দি দিছোঁ, নিমখ দি দিছোঁ ইয়াতে। আৰু এতিয়া জলকীয়াখিনি আমি ভালদৰে খুন্দি ল'ম। এনেকৈ খুন্দি লৈ দিছোঁ। তাৰপাছত আমি ইয়াতে দিম নেমুৰ ৰস। এইটো খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে এবাৰ বনাই কিনে খাই চাব। এই ৰেচিপিটো খুবেই টেষ্টি হয়, অলপমান জ্বালা হয়, বাট খাবলৈ খুবেই ভাল লাগে। তো এইখিনিও হৈ গ'ল। তাৰপাছত আধা ঘণ্টামান পাছত আমি ঢাকনিখন ওলাই ল'ম আৰু এইটো হৈ গৈছে। তাৰপাছত গেছ জ্বলাই কিনে আমি কেৰাহী দি দিছোঁ ইয়াতে। আৰু লগতে কেৰাহী গৰম হোৱাৰ লগে তেলটো দি দিছোঁ। তেল গৰম হৈ গৈছে এতিয়া। তো চিকেনটো দি দিছোঁ ইয়াতে আমি। এই ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয়। তো আপোনালোকেও বনাব আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে। তো কিছু তলপিঠটো হৈ গৈছে, তো সেইকাৰণে আমি হৈ গৈছে মানে অলপ ভাজা হৈ গৈছে, তো সেইকাৰণে আমি ওলটাই দিছোঁ। তো এনেকৈ চাৰিওপিনে ভালদৰে ফ্ৰাই কৰি ল'ম চিকেন পিচটো। প্ৰায় হৈ গৈছে, এইটো ধুনীয়াকৈ লাল হৈ গৈছে। দেখিবলৈ কি ধুনীয়া হৈছে। তো এইটো হৈ গৈছে এতিয়া। তো এখন কাঁহীত এনেকৈ দি দিছোঁ। তাৰপাছত আমি এতিয়া টেষ্ট কৰি চাম কেনেকুৱা হৈছে। চব কি ধুনীয়াকৈ সিজি গৈছে মাংসখিনি। আৰু এতিয়া আমি টেষ্ট কৰিবলৈ গৈ আছোঁ। মজা, আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব একবাৰ। সঁচাকৈ মজা লাগছে। প্লিজ ট্ৰাই কৰি চাব আৰু কমেণ্টত জনাব যে কেনেকুৱা হৈছে আপোনালোকৰ।